বন্ধুসকল নমস্কাৰ। PRC বা পাৰ্মানেণ্ট ৰেচিডেন্স চাৰ্টিফিকেট এখন বনাবলৈ কি কি নথিপত্ৰৰ প্ৰয়োজন হয় আজিৰ এই ভিডিঅ'টোত আলোচনা কৰিম। ভিডিঅ'টো অকণো স্কিপ নকৰি শেষলৈ চাই থাকিব। যদি আপুনি PRC এখন বনাম বুলি ভাবি আছে, PRC খন আপোনালোকক কি ক্ষেত্ৰত প্ৰয়োজন হয় সেই বিষয়ে এই ভিডিঅ'টোত জনাম। গতিকে PRC বনোৱাৰ আগতে আপোনালোকে PRC খন বনাবলৈ কি কি নথিপত্ৰৰ প্ৰয়োজন হয় সেইটো জানি লওক। প্ৰথমতে বন্ধুসকল আপোনালোকক লাগিব এখন PRCৰ ফৰ্ম। সেই ফৰ্মখন আপোনালোকে ফিল আপ কৰিব লাগিব। দ্বিতীয়তে আপোনাৰ পাছপোৰ্ট সাইজৰ ফটো একপি লাগিব। তৃতীয়তে আপোনাক লাগিব যিকোনো স্থাৱৰ সম্পত্তিৰ ৰেকৰ্ড বা নতুন মাটিৰ খাজানাৰ ৰচিদ, অৰ্থাৎ আপুনি এখন ক্লিয়াৰ মাটিৰ খাজনাৰ ৰচিদ এখন দিব লাগিব। চতুৰ্থতে আপোনাক প্ৰয়োজন হ'ব চাৰ্টিফিকেট কপি অফ ভোটাৰ লিষ্ট টু চেক দ্য লিংক এজ। আপোনাৰ যে 18 বছৰ হৈছে বা আপোনাৰ যদি 18 বছৰ হোৱা নাই তেনেহ'লে আপুনি আপোনাৰ দেউতাকৰ ভোটাৰ তালিকা দিব পাৰে। আপোনাৰ দেউতাক বা মাকৰ ভোটৰ নাম থকা তালিকাখন আপোনালোকে দিব লাগিব। যদি আপোনাৰ নিজৰ ভোটৰ লিষ্টত নাম আছে তেনেহ'লে আপোনাৰ নিজৰ ভোটৰ কাৰ্ডখন দিলেই হ'ব। পঞ্চমতে আপোনাক প্ৰয়োজন হ'ব বাৰ্থ চাৰ্টিফিকেট ইছ্যুড অফ দ্য কম্পিটেণ্ট অথৰিটি, অৰ্থাৎ আপোনাক এখন জন্মৰ প্ৰমাণপত্ৰ লাগিব। যদি আপুনি মেট্ৰিক পাছ কৰিছে তেনেহ'লে আপোনালোকৰ মেট্ৰিকৰ এডমিটখন দিলেই হ'ব। যদি আপোনালোকে মেট্ৰিক পাছ কৰা নাই বা আপোনাৰ বয়স 18 বছৰ হোৱা নাই তেনেহ'লে আপুনি দিব লাগিব বাৰ্থ চাৰ্টিফিকেট। ইয়াৰ পিছত 6 নম্বৰ ডকুমেণ্টছটো হ'ল আপোনাৰ কপি অফ দ্য HLC চাৰ্টিফিকেট বা এডমিট কাৰ্ড। আপুনি মেট্ৰিকৰ যিখন চাৰ্টিফিকেট সেই চাৰ্টিফিকেটখন এটা কপি দিব লাগিব। 7 নম্বৰত আপোনাক লাগিব লিগেচি ডাটা ডকুমেণ্ট ৰিলেটিভ পেৰেণ্টছ। আপোনাৰ যে ঘৰৰ পিতৃ মাতৃ বা পূৰ্বপুৰুষৰ অসমত একেৰাহে ন্যূনতম 50 বছৰ স্থায়ীভাৱে বসবাস কৰাৰ নথি নাইবা অভিভাৱকৰ ন্যূনতম 20 বছৰ স্থায়ীভাৱে একেৰাহে বসবাস কৰাৰ নথিপত্ৰ দিব লাগিব। 9 নম্বৰৰ প্ৰয়োজন হ'ব আপোনাক এখন ভোটাৰ কাৰ্ড, যদি ভোটাৰ কাৰ্ড আছে, যদি নাই আধাৰ কাৰ্ড। যদি আপোনাৰ আধাৰ কাৰ্ড নাই তেনেহ'লে ৰেচন কাৰ্ড নলবা ইলেক্ট্ৰিচিটি বিল, LPG বিল বা পাছপোৰ্ট আৰু বেংক পাছবুক, ড্ৰাইভিং লাইচেঞ্চ। ইয়াৰে যিকোনো এটা আপোনালোকে 9 নম্বৰত থকা ডকুমেণ্টছৰ ভিতৰত এটা দিব লাগিব। ইয়াতে আপোনালোকে ভোটাৰ কাৰ্ড দিব পাৰে ফাদাৰৰ। যদি ফাদাৰৰ ভোটাৰ কাৰ্ড নাই তেনেহ'লে আপুনি আধাৰ কাৰ্ড দিব পাৰে। যদি আধাৰ কাৰ্ড নাই তেনেহ'লে আপুনি কি কৰিব লাগিব, ইয়াতে ৰেচন কাৰ্ডৰ বা ইলেক্ট্ৰিচিটি বিলখন আপলোড দিব লাগিব। আকৌ এবাৰ মই কৈছোঁ, প্ৰথমতে আপোনালোকক লাগিব ইউজাৰ ফৰ্মখন, অৰ্থাৎ PRCৰ এখন ফৰ্ম আপোনালোকে ল'ব লাগিব দোকানৰ পৰা ক্ৰয় কৰি। 2 নম্বৰত ল'ব লাগিব আপোনালোকে এখন পাছপোৰ্ট সাইজ ফটো বনাই। 3 নম্বৰত আপোনাক লাগিব মাটিৰ ক্লিয়াৰ খাজনাৰ ৰচিদ, অৰ্থাৎ নতুন মাটিৰ খাজনাৰ ৰচিদ। 4 নম্বৰত লাগিব আপোনাক এখন ভোটাৰ তালিকা, আপোনাৰ দেউতাক মাকৰ নাম থকা ভোটাৰ তালিকাখন লাগিব। 5 নম্বৰত লাগিব আপোনাৰ বাৰ্থ চাৰ্টিফিকেট, নহ'লে আপোনাৰ 18 বছৰ যদি আপোনাৰ বেছি হৈছে বা মেট্ৰিক পৰীক্ষা দিছে তেনেহ'লে আপুনি মেট্ৰিকৰ চাৰ্টিফিকেট বা এডমিট দিব পাৰে। 7 নম্বৰত আপোনাৰ যিখন মেণ্ডেটৰী হয় সেইখন হ'ল আপোনাৰ দেউতাকৰ বা পূৰ্বপুৰুষৰ অসমত একেৰাহে 50 বছৰ স্থায়ীভাৱে বসবাস কৰি থকা লিগেচি ডাটাখন। লিগেচি ডাটাখন আপোনালোকে ইয়াতে আপলোড দিব লাগিব। 50 বছৰ বা 20 বছৰৰ ভিতৰত আপোনালোকে অসমত স্থায়ীভাৱে একেৰাহে বসবাস কৰা নথিপত্ৰ হিচাপে। ইয়াৰ পিছত 8 নম্বৰতো আপোনালোক নালাগে, আকৌ এবাৰ মই কৈছোঁ। 9 নম্বৰত আপোনালোকে ঘৰৰ বা নিজৰ ভোটাৰ কাৰ্ড দিব পাৰে বা ইলেক্ট্ৰিচিটি বিল, LPG বিল, পাছপোৰ্ট, বেংক পাছবুক, ড্ৰাইভিং লাইচেঞ্চ দিব পাৰে। এইখিনিয়ে হ'ল আপোনালোকে PRC এখন বনাবলৈ দিবলগীয়া নথিপত্ৰ। এইখিনি নথিপত্ৰ আপোনালোকে ৰেডি কৰক। তাৰপিছত আপোনালোকে এই নথিপত্ৰখিনি আপোনালোকৰ যিটো অফিচত PRC বনোৱা হয় সেই অফিচত আপোনালোকে জমা দিব। লগতে আপোনালোকে তাৰ অফিচত 130 টকা এটা জমা দিয়াৰ লগে লগে আপোনাৰ PRCখন এমাহৰ মূৰত কম্পিউটাৰত ডাউনলোড কৰি ল'ব পাৰিব। যিখন PRCৰ ইউজাৰ ফৰ্ম হয় সেই ইউজাৰ ফৰ্মখন মই ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত PDF ফাইল হিচাপত দিছোঁ, তাত গৈ আপোনালোকে ডাউনলোড কৰি ল'ব পাৰিব। লগতে ইউজাৰ ফৰ্মখন কেনেকুৱা মই আপোনালোকক এবাৰ দেখুৱাই দিছোঁ। এইখন হ'ল PRCৰ ইউজাৰ ফৰ্ম, অৰ্থাৎ পাৰ্মানেণ্ট ৰেচিডেন্স চাৰ্টিফিকেট। PRC দিয়া হয় হায়াৰ এডুকেশ্যন, অৰ্থাৎ আপুনি হায়াৰ এডুকেশ্যন যদি আপোনালোকে কৰিব বিচাৰে তেনেহ'লে PRC আপোনালোকৰ খুবেই প্ৰয়োজন বা PRC আপোনাক লাগিবই। কিন্তু এতিয়া মই আহোঁ PRCৰ আমাক প্ৰয়োজনীয়তা কি। যদি আপুনি ইণ্ডিয়ান আৰ্মি বা অসম চৰকাৰ যিকোনো চাকৰিত এপ্লাই কৰিছে তেতিয়াহ'লে আপোনালোকক PRCখন বিচাৰিব পাৰে। এইটো আপোনালোকৰ এটা ডাঙৰ পইণ্ট। ইণ্ডিয়ান আৰ্মিতো PRC আপোনালোকৰ বাধ্যতামূলক হয়। যদি আপোনালোকে ইণ্ডিয়ান আৰ্মিত ৰেলীত অংশগ্ৰহণ কৰিম বুলি ভাবি আছে তেনেহ'লে আপোনালোকে PRCখন অতি শীঘ্ৰে বনাই লওক, কিয়নো PRCৰ বাবে বহু ল'ৰা ছোৱালীয়ে ইণ্ডিয়ান আৰ্মিৰ ৰেলীত গৈ
ঘৰলৈ আহিবলগীয়া হয়। সেয়ে আপোনালোকে PRC-খন অতি সোনকালে বনাই লওক যদি আপোনালোকে ইণ্ডিয়ান আৰ্মিত এপ্লাই কৰিব বিচাৰিছে। গতিকে বন্ধুসকল, যদি ভিডিঅ'টো ভাল পাইছে চাই তেনেহ'লে লাইক আৰু শ্বেয়াৰ কৰিব। আৰু যদি এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব বটনটো দবাই দিব, কিয়নো এনেকুৱা ধৰণৰ ভিডিঅ'বোৰ লৈ মই এই চেনেলটো বনাইছোঁ। গতিকে আপোনালোকে ছাপোৰ্ট কৰি যাব আৰু মই আগন্তুক দিনতো এনেকুৱা ধৰণৰ ভিডিঅ'বোৰ আপোনালোকৰ মাজলৈ লৈ আহিম। গতিকে থেংক ইউ।